কারণ মই সঁচা কথা কৈ ভাল পাওঁ আৰু সঁচা কথা শুনাত বৰ বেয়া। মই ভাষণ দি গলো, আপোনালোকে শুনিলে হাত চাপৰিব জানে, ঘৰত গৈ শুই থাকিলে কি লাভ হ'ল? কিবা লাভ হ'ব জানো? সেইবাবে মই বিশ্বাস কৰোঁ এজন বক্তাই যেতিয়া আপোনালোকে নিজৰ ঘৰৰ কাম বন ক্ষতি কৰি ইয়াত আহিছে, খেতিৰ কাম বহুতেই ক্ষতি কৰি আহিছে, এই সময়খিনি আপোনাৰ কামত লাগিব লাগে। মিটিং পাতিব লাগে বুলিয়ে যদি কোনোবাই মিটিং পাতে, সেই মিটিঙত মই নাযাওঁ, নাপাতাই ভাল। সেইবাবে মই দুটামান কথা ক'ম, কথাকেইটাই আপোনালোকক খঙো উঠিব পাৰে কিন্তু কথাবোৰ সঁচা। প্ৰথম মই আৰম্ভ কৰিম, যিহেতু ABMCৰ বিষয়ে আগতে মই বিশেষ জনা নাছিলোঁ, মই প্ৰথম জনা হৈছিলোঁ লাফিকুল ইছলামৰ জৰিয়তে। মই তেতিয়া ফ্ৰণ্টিয়াৰ টেলিভিশ্যন নামৰ এটা টেলিভিশ্যন চেনেলত আছিলোঁ আৰু তেতিয়া প্ৰথম বোধহয় মই যিমান দূৰ জানো, তাৰ আগত কিমান টক শ্ব' কৰিছে মই নাজানো, ABMCক টক শ্ব'ত ফুল ফ্লেজেডলি মাতা হয়তো ফ্ৰণ্টিয়াৰ টিভি আৰু মোৰ টক শ্ব'টোৱে এক নম্বৰ আছিল মই যিমান দূৰ মনত আছে। কাৰণ মই বিশ্বাস কৰোঁ মানুহে কি ভাবে সেইটো গুৱাহাটীত বহি থকা সংগঠনবিলাকে যিমান জানে তাতকৈ এই ভিতৰত থকা সংগঠনবিলাকৰ নেতাবিলাকে বেছি জানে, কাৰণ এওঁলোক ভুক্তভোগী। বিশ্বাস কৰোঁ এজন মানুহৰ মৃত্যু হোৱাৰ লগে লগে তাৰ যিটো চিন্তাধাৰা, সেই চিন্তাধাৰাটোৰ কেতিয়াও মৃত্যু নহয়। যদি মৃত্যু হ'লহেঁতেন শ্বহীদ সাংবাদিক পৰাগ দাসক গুৱাহাটীৰ ৰাজপথত গুলিয়াই থৈ গ'ল, কিন্তু পৰাগ দাসৰ কথা আজিও অসমৰ মানুহে মনত ৰাখিছে আৰু অসম যিমান দিনলৈ থাকিব পৰাগ দাসৰ নাম সিমান দিনলৈ থাকিব। মানুহ মৰি যায়, গৌতম বুদ্ধ মৰি গ'ল, স্বৰ্গলৈ গ'ল, কিন্তু গৌতম বুদ্ধই যিটো শিকাই গ'ল সেইটো আজিও পৃথিৱীত আছে। সেইকাৰণে মই কওঁ যে মানুহক গুলিয়াই মাৰিব পাৰি কিন্তু মানুহৰ ব্ৰেইনত থকা যিটো চিন্তা, সেই চিন্তাটো কোনো গুলিয়ে মাৰিব নোৱাৰে। মহাত্মা গান্ধীয়ে ইমান কৰিলে দেশৰ বাবে, তেওঁক গুলিয়াই থৈ গ'ল, কিন্তু মহাত্মা গান্ধীৰ চিন্তা, মহাত্মা গান্ধীৰ যি আদৰ্শ, আজি আমি ভাৰতবৰ্ষত গুৰুত্ব নিদিলে কি হ'ব? বিশ্ববাসীয়ে আনকি দক্ষিণ আফ্ৰিকাত যদি যায়, আপুনি চাউথ আফ্ৰিকাত, তাতো মহাত্মা গান্ধীক সন্মান কৰা, হয়তো আমি ভাৰতবাসীয়ে তাতকৈ বহুত কম কৰোঁ। সেইবাবে মই কওঁ যে আপোনালোকে আক্ষেপ নকৰিব যে লাফিকুল ইছলাম আমাৰ মাজত নাই। এই যে দুখীয়া মানুহৰ হকে, এই যে শোষিত মানুহৰ হকে তেওঁ যিবোৰ মাত মাতিছিল, তেওঁৰ দৰে আৰু এশটা লাফিকুল অন্ততঃ ইয়াৰ পৰা সৃষ্টি হ'ব বুলি মই নিশ্চিত। এতিয়া আজিকালি আমি প্ৰায় টিভি খুলিলেই নেতাবিলাকৰ মুখত হিন্দু মুছলিম আমুক তামুক শুনি শুনি মোৰ আমনি লাগে। মই ভাবোঁ পৃথিৱীত দুই ধৰণৰ মানুহ থাকে, হিন্দুও নাথাকে, মুছলিমো নাথাকে, খ্ৰীষ্টানো নাথাকে। পৃথিৱীত দুই ধৰণৰ মানুহ থাকে, এক ধৰণৰ ভাল মানুহ আৰু এক ধৰণৰ হ'ল বেয়া মানুহ। এজন বিধায়কে, মই এটা প্ৰশ্ন কৰোঁতে এজন বিধায়কে মোক কৈছিলে যে শৰ্মা, মুছলমান মানুহবিলাকৰ মাজত ক্ৰিমিনেল বেছি,